নমস্কাৰ বন্ধুসকল মই আপোনালোকক মোৰ চেনেল আছামিছ বাস্তুলৈ স্বাগতম জনাইছোঁ বন্ধুসকল আমি সকলোৱে সপোন দেখোঁ এই সপোনে আমাৰ ভৱিষ্যত জীৱনৰ বহু কথাই ইংগিত প্ৰদান কৰে আপুনি স্বীকাৰ কৰক বা নকৰক প্ৰত্যেকটো সপোন আমাৰ ভৱিষ্যতৰ লগত সম্পৰ্ক আছে আজি মই আপোনাক সপোনত নদীত দেখিলেনো কি ফল লাভ হয় এই সপোন শুভ নে অশুভ সেই বিষয়ে বৰ্ণনা কৰিম ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ মোৰ এটা অনুৰোধ এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ ভিডিঅ'বোৰ মই আপোনালোকৰ কাৰণে লৈ আহিব পাৰোঁ বন্ধুসকল আপুনি যদি সপোনত প্ৰবাহিত হৈ থকা বিশুদ্ধ পানী দেখে তেন্তে ইয়াৰ অৰ্থ অতিকে শুভ এই সপোনে আপোনাৰ জীৱনলৈ সফলতা কঢ়িয়াই আনে এই সপোনে আপোনাৰ জীৱনলৈ সুখ সমৃদ্ধি অহাৰ সংকেত প্ৰদান কৰে যদি সপোনত বৈ থকা নদী দেখে তেন্তে ই অতিকে শুভ সপোন এই সপোনৰ অৰ্থ হ'ল যে অতি সোনকালে আপোনাৰ মনৰ ইচ্ছা পূৰণ হ'ব আপুনি যি ক্ষেত্ৰত সফল হ'বলৈ প্ৰয়াস কৰি আছে সেই প্ৰয়াস আপোনাৰ সফল হ'ব যদি আপুনি সপোনত নদীত গা ধোৱা দেখে তেন্তে ইও এটা শুভ সপোন এই সপোনৰ অৰ্থ হ'ল যে আপোনাৰ আহিব লগা দিনত আয়ুস বৃদ্ধি হ'ব আৰু স্বাস্থ্যও ভালে থাকিব যদিহে কোনো ৰোগীয়া ব্যক্তিয়ে এনে সপোন দেখে তেন্তে এই সপোন তেওঁলোকৰ বাবে অতিকে শুভ এই সপোন ৰুগীয়া ব্যক্তিয়ে দেখাৰ অৰ্থ হ'ল যে অতি সোনকালে তেওঁলোক ৰোগৰ পৰা মুক্ত হ'ব তেওঁলোকৰ স্বাস্থ্যৰ উন্নতি হ'ব যদি সপোনত আপুনি নদীত বা পানীত ডুবা দেখে তেন্তে এইটো কোনো শুভ সপোন নহয় এই সপোনৰ অৰ্থ হ'ল যে আপোনাৰ জীৱনলৈ অতি সোনকালে কোনো ডাঙৰ বিপদ আহিব গতিকে এনে সপোন দেখিলে সাৱধান হৈ থকাটো ভাল যদি আপুনি সপোনত কুঁৱা দেখে আৰু কুঁৱাটো পানীৰে পৰিপূৰ্ণ হৈ থাকে তেন্তে সেই সপোনৰ অৰ্থও শুভ এই সপোনৰ অৰ্থ হ'ল যে আপোনাৰ অতি সোনকালে ধন লাভ হ'ব আৰু আপুনি যি কাম কৰি আছে সেই কামত আপুনি এশ শতাংশ সফলতা লাভ কৰিব কিন্তু যদি সপোনত খালী কুঁৱা দেখে বা খালী পুখুৰী দেখে তেন্তে এই সপোন একেবাৰে অশুভ এই সপোন দেখাৰ অৰ্থ হ'ল যে আপুনি খুব সোনকালে অৰ্থ সংকটৰ সন্মুখীন হ'ব বা আপুনি কোনো বেয়া খবৰো পাব পাৰে যদি আপুনি সপোনত সাগৰ দেখা পায় তেন্তে এইটো এটা অতিকৈ শুভ সপোন বন্ধুসকল সপোনত সাগৰ দেখাটো আপোনাৰ আহিব লগা দিন দিনত ধন লাভ আৰু যশ মান কীৰ্তি বৃদ্ধিৰ সংকেত প্ৰদান কৰে যদি আপুনি সপোনত জলপ্ৰপাত বা ৱাটাৰফল দেখে তেন্তে এইটো এটা শুভ সপোন এই সপোন দেখিলে আপোনাৰ মনৰ তথা আত্মাৰ প্ৰসন্নতাৰ কথা সূচায় এনে সপোন দেখিলে আপোনাৰ জীৱনৰ সকলো দুখ অশান্তি অতি সোনকালে দূৰ হৈ যাব তাৰে ইংগিত পোৱা যায় যদি সপোনত আপুনি কোনো গংগাৰ দৰে পবিত্ৰ নদী দেখে তেন্তে এইটো এটা অতিকৈ শুভ সপোন এনে সপোন দেখিলে আপোনাৰ জীৱনলৈ অতি শীঘ্ৰে সুখ সমৃদ্ধি আগমন ঘটিব যদি আপুনি সপোনত লেতেৰা পানী বৈ থকা নদী নলা ইত্যাদিবোৰ দেখে তেন্তে ই কোনো শুভ সপোন নহয় এই সপোনৰ অৰ্থ অতিকৈ শুভ এনে সপোন দেখিলে আপোনাৰ জীৱনলৈ অতি সোনকালে সমস্যা অহাৰ ইংগিত প্ৰদান কৰে যদি আপুনি কোনো শুভ কাম কৰিবলৈ যোৱাৰ আগত এনে সপোন দেখে তেন্তে বুজি ল'ব যে এই সময়ত আপুনি কোনো নতুন কাম বা শুভ কাম কৰাৰ পৰা বিৰত থকাই ভাল ব্যৱসায় বাণিজ্যত এনেধৰণৰ সপোন দেখিলে লোকচান হ'ব পাৰে ঘৰত কাজিয়া পেচালো হ'ব পাৰে গতিকে এনে সপোন দেখিলে সাৱধানে থকাটো ভাল বন্ধুসকল এয়াই আছিল সপোনত নদী দেখাৰ ফলাফল আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভালেই লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ